আপুনি চাইছে দ্রুত সংবাদ জাগিরোড সেমিকন্ডাক্টর প্রকল্প আধারকিলা স্থাপন প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভার্চুয়ালি আধারকিলা স্থাপন করিলে 27000 কোটি টাকা প্রকল্পর প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভার্চুয়ালি আধারকিলা স্থাপন করিলে প্রকল্পস্থলীত উপস্থিত থাকে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আৰু টাটা গ্ৰুপৰ বৃহৎ বিনিয়োগ অসমত ইতিহাস হ'ব সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বিনিয়োগ আৰু প্ৰধানমন্ত্ৰী গৰাকীয়ে জাগিৰোড সেমিকন্ডাক্টৰ প্ৰকল্পৰ সমান্তৰালকৈ গুজৰাটৰ ধলেৰা আৰু সানাদত আন দুটা প্ৰকল্প আধাৰশিলা স্থাপন কৰে জাগিৰোড সেমিকন্ডাক্টৰ প্ৰকল্পত 16000 লোকক প্ৰত্যক্ষভাৱে নিযুক্তি দিয়া হ'ব প্ৰতিদিনে 4.50 কোটি চিপছ প্ৰস্তুতৰ ক্ষমতা আছে এই প্ৰকল্প সেমিকন্ডাক্টৰ অত্যাধুনিক গৱেষণা আৰু উন্নয়নৰ শক্তি কেন্দ্ৰত আই বি এমে আগবঢ়াইছে সহযোগিতা উত্তৰ পূৰ্বাঞ্চলৰ সেমিকন্ডাক্টৰ প্ৰথম আৰু দেশৰ তৃতীয়টো প্ৰকল্প হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য সমৰ্থন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোনেও উত্তৰ পূৰ্বৰ উন্নয়নৰ কথা চিন্তা কৰা নাছিল বুলি কলে অসম উত্তৰ পূৰ্ববাসীক ধন্যবাদ প্ৰধানমন্ত্ৰীগৰাকীয়ে জনাইছে সেমিকন্ডাক্টৰ প্ৰকল্প মুকলি কৰি আত্মনিৰ্ভৰশীল ভাৰতৰ বাবে এয়া এক শক্তিশালী খোজ বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইণ্ডাষ্ট্ৰী 4.0 দিশত ভাৰত আকৌ আগুৱাই যোৱা বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীয়ে কংগ্ৰেছে 12টা সমষ্টিৰ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ বিপৰীতে এতিয়া লক্ষীমপুৰ সমষ্টিতে ঘোষণা কৰা নাই প্ৰাৰ্থীৰ নাম লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ দৌৰত আছে ৰাণী নৰ আৰু উদয়শংকৰ হাজৰিকা কোকৰাঝাৰ লোকসভা সমষ্টিৰ নাটকীয় পদ পৰিৱৰ্তন এন ডি এ কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰি চিৰাং জিলাৰ চিডলি বিধানসভা সমষ্টিৰ বৰ্তমান ইউ পি পি এল দলৰ বিধায়ক জয়ন্ত বসুমতাৰীক আৰু মঙলবাৰৰ নিশা বৈঠকত ইউ পি পি এলে সলনি কৰিলে কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম লখিমপুৰৰ লগতে ডিব্ৰুগড় সমষ্টিটো এতিয়ালৈকে ঘোষণা কৰা নাই কংগ্ৰেছে প্ৰাৰ্থী তালিকা ডিব্ৰুগড় সমষ্টিত এ জে পিক এৰি দিয়াৰ সম্ভাৱনা চৰ্চা মতে ডিব্ৰুগড় লুৰিণজ্যোতি গগৈয়ে প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা ইয়াৰ বিপৰীতে বিজেপিৰ শক্তিশালী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নগাঁৱত কংগ্ৰেছ প্ৰাৰ্থী হোৱা ঘোষণা কৰিলে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নাম আৰু ইয়াৰ বিপৰীতে বিজেপিয়ে প্ৰাৰ্থী হিচাপে ন বিজেপি সুৰেশ পৰাগ থিয় কৰাইছে তামোলপুৰৰ কাউলিত নিশা উত্তপ্ত উপস্থিত দৰং ওদালগুৰি সমষ্টিৰ সাংসদ দিলীপ শইকীয়া প্ৰাৰ্থিত্ব লাভ কৰি প্ৰথমবাৰৰ বাবে অঞ্চলত উপস্থিত হয় লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীগৰাকীয়ে যোৰা লোকসভা সমষ্টিত কংগ্ৰেছৰ গৌৰৱ গগৈয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰা কাৰ্যক আদৰণি জনাইছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে গৌৰৱ গগৈ যিকোনো প্ৰকাৰে যোৰহাট লোকসভা সমষ্টিৰ পৰা লক্ষাধিক ভোটত জয় কৰোৱাবৰ বাবে সংকল্প অখিল গগৈ অনাগত লোকসভা নিৰ্বাচনক লৈ ওদালগুৰিৰ বিজেপিৰ ব্যাপক তৎপৰতা বাঢ়িছে আৰু জিলাখনৰ বিজেপি পাৰিষদ আৰু কাৰ্যবাহী সদস্যসকলে গাঁৱে গাঁৱে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ হাইলাকান্দি বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী হাইলাকান্দিৰ প্ৰায় 400 লোকে মঙলবাৰে যোগদান কৰিলে বিজেপি যোগদান কৰাসকলৰ ভিতৰত আছে জিলা পৰিষদৰ প্ৰাক্তন সদস্য গ্ৰাম পঞ্চায়তৰ প্ৰতিনিধি ইত্যাদি গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন অঞ্চলৰ ৰাইজ সাংসদ কুইন ওজাৰ কাম কাজক লৈ সন্তুষ্ট নহয় নিউজ এইটিনৰ আগত কোনোবাই যদি চৰকাৰী আঁচনি নোপোৱাৰ কথা কলে কোনোবাই আকৌ অঞ্চলটোত আজিলৈকে নেদেখিলে সাংসদগৰাকী বুধবাৰে মা কামাখ্যা মন্দিৰত উপস্থিত হৈ সেৱা জনালে কংগ্ৰেছৰ গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে টিকট লাভ কৰাৰ পিছতে কামাখ্যা ধামত উপস্থিত হ'ল বিজেপিৰ সূত্ৰলিপি মতে কংগ্ৰেছে প্ৰস্তুত কৰিছে প্ৰাৰ্থী তালিকা কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছত এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া সাম্প্ৰদায়িকৰ ভ্ৰষ্টাচাৰী বিজেপিক প্ৰতিহত কৰিবই লাগিব বুলি হুংকাৰ দিছে মানকাছা সমষ্টিৰ বিধায়কগৰাকীয়ে ধুবুৰী লোকসভা সমষ্টিৰ ৰগপা মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ ভেটি দুৰ্বল বুলি কৰিলে দাবী এ আই ডি এফৰ বিধায়কগৰাকীয়ে আজকলৰ ভেটি খোৱাবলৈ অহা ৰখিবলৈ হুছেইনকো সমালোচনা কৰিছে প্ৰাৰ্থিত্ব লাভৰ পিছতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে বুধবাৰে তিনিচুকীয়াত উপস্থিত হৈ কেইবাখনো সভাত ভাগ ল'লে নেতাকৰ্মীসকলক কৰিলে সাক্ষাৎ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক যোৰহাটৰ লোকসভা সমষ্টিৰ টিকট দিয়াক লৈ সন্তুষ্টি প্ৰকাশ শিৱসাগৰ বিধায়ক অখিল গগৈ গৌৰৱ গগৈ জয় কৰাবলৈ সমষ্টিৰ শক্তিৰে ৰাইজৰ দল জঁপিয়াই পৰাৰ সংকল্প বিধায়কজনৰ যোৰহাট লোকসভা সমষ্টিৰ প্ৰতিগৰাকী নাগৰিকক কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ জয় কৰাবলৈ আহ্বান জনাইছে গৌৰৱ গগৈক দেশৰ ভিতৰতে এজন সক্ৰিয় ৰাজনীতিক বুলি দাবী কৰিছে অখিল গগৈ বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচন খেলিব দুলু আহমেদে জাহাজৰ চিহ্নত নিৰ্বাচন খেলিব দুলু আহমেদে বৰপেটা সমষ্টিৰ নিৰ্বাচন খেলাৰ কথা প্ৰকাশ কৰি দুলু আহমেদে কলে যে আঞ্চলিক শিবিৰৰ মাজত বিভাজন অনাৰ বাবে কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্ব দায়ী কংগ্ৰেছৰ ওপৰত অসমৰ এটা প্ৰবঞ্চনাৰ গোচৰ ৰুজু হ'ব লাগে বুলি কলে দুলু আহমেদে বিজেপিৰ সমানে কংগ্ৰেছৰ সাম্প্ৰদায়িক দল বুলি কৰিলে মন্তব্য আব্দুল খালেক বঞ্চিত হোৱাৰ মূল কাৰণো কংগ্ৰেছে দিল্লীৰ নেতৃত্বকে দোষাৰোপ কৰিলে যোৰহাট লোকসভা সমষ্টিৰ টিকট লাভ কৰাৰ পিছতে মাজুলীত নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ মাজুলীত উপস্থিত হৈ যোৰহাট সমষ্টিৰ বিপুল ভোটত জয় হ'ব বুলি দাবী কৰিছে তপন গগৈয়ে মঙলবাৰে কংগ্ৰেছে নগাঁৱৰ প্ৰাৰ্থী হিচাপে প্ৰদ্যুৎ বৰদলৈৰ নাম খাটাং কৰাৰ পিছতে আৰম্ভ হৈছে কংগ্ৰেছ বিজেপিৰ তথা একালৰ দুই সতীৰ্থৰ যুঁজ আৰু বিজেপিৰ প্ৰতি প্ৰাৰ্থীগৰাকী কটাক্ষ কৰি কলে সুৰেশ পৰা বেলেগ স্কুলৰ পৰা অহা অস্ত্ৰ সম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি অহা মানুহ বুলি প্ৰদ্যুৎ বৰদলৈ কটাক্ষ বিপৰীতে প্ৰদ্যুৎ বৰদলৈক উত্তৰ দি সুৰেশ পৰাই কলে একালৰ সতীৰ্থৰ সৈতে মোৰ যুঁজ প্ৰদ্যুৎ বৰদলৈ মোৰ একালৰ জ্যেষ্ঠ নেতা তেখেতৰ বিৰুদ্ধে অধিষ্ঠান বিৰোধী ঢৌ আছে নগাঁৱত সুৰেশ পৰা বুলি ভোট নিদিয়া ৰাইজে ভোট দিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৌৰৱ গগৈ প্ৰাৰ্থিত্ব প্ৰদানক লৈ উৎফুল্লিত যোৰহাট কংগ্ৰেছ বুধবাৰে টিঅ কলিয়াপানী ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা পল্লৱী গগৈ উপস্থিত হৈ গৌৰৱ গগৈয়ে প্ৰাৰ্থিত্ব দিয়াক লৈ আনন্দ প্ৰকাশ কৰিলে
কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব লাভৰ পিছতে মৰিগাঁওত উপস্থিত হয় নগাৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদীপ বৰদলৈ আৰু বুধবাৰে মৰিগাঁও জিলা কংগ্ৰেছৰ কাৰ্যালয়ত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী গুষ্মভাৱে আদৰণি জনালে দলীয় নেতাকৰ্মীয়ে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বিপিএফ দলে বুধবাৰে হাগ্ৰামা মহিলাৰে স্পষ্ট কৰিছে বিপিএফৰ দলৰ স্থিতি টিকট ঘোষণাৰ পিছতে নগাঁৱত উপস্থিত বৰ্তমানৰ সাংসদ প্ৰদীপ বৰদলৈ সমষ্টিত উপস্থিত হৈ বিজেপি আৰু এআইডিএফৰ মিত্ৰালীৰ কথা কলে প্ৰদীপ বৰদলৈ নগাঁৱত বিজেপিৰ সৈতে কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বিতা হলে সমষ্টিত সেয়ে হাঁহি মাৰিব বুলি আত্মবিশ্বাসী প্ৰদীপ বৰদলৈ উল্লেখযোগ্য যে একালৰ সতীৰ্থ সুৰেশ পৰাৰ সৈতে এইবাৰ নগাঁও যুঁজ প্ৰদীপ বৰদলৈ কিছুদিন পূৰ্বে কংগ্ৰেছ এৰি বিজেপিত যোগ দিয়ে সুৰেশ পৰাক হাতত মাৰণাস্ত্ৰ লৈ ভয় ভাবুকি দি থকা মানুহ বুলি প্ৰদীপ বৰদলৈ মন্তব্য কৰে প্ৰাৰ্থিত্ব লাভৰ পিছতে নগাঁৱত উপস্থিত হৈ সাংসদ প্ৰদীপ বৰদলৈ ৰণহুংকাৰ এ আই ডি এফে ভোট বিভাজনৰ বাবেহে নিৰ্বাচন খেলে বুলি কটাক্ষেপ কৰিছে আনহাতে বিজেপিৰ প্ৰতিদ্বন্দ্বী সুৰেশ পৰাই অস্ত্ৰৰ ঝনঝনীৰ মাজত অহা বুলি আক্ৰমণ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে এ আই ডি এফৰ চেঙা সমষ্টিৰ বিধায়ক আশ্ৰাফুল হুছেইনে কংগ্ৰেছক কৰিলে সমালোচনা কলে ধুবুৰীত ৰকিবুল হুছেইন ফেক্টৰ নহয় ধুবুৰীত ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰি এ আই ডি এফৰ বাবে সহজ কৰি দিলে যুঁজখন বৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছৰ বিৰুদ্ধে যুঁজিব চি পি আইৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ মঙলবাৰে সন্ধিয়া কংগ্ৰেছে দ্বিতীয়খন প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পিছতে বাওঁপন্থী দলটোৱে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে নিজাববীয়াকৈ টিকট লাভৰ পাছতে প্ৰচাৰ নামিল শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আৰু বুধবাৰে বিশ্বনাথৰ ৰাজীৱ ভৱনত আদৰণি জনোৱাৰ পিছতে সমষ্টিয়ে সমষ্টিয়ে প্ৰচাৰ আৰম্ভ কৰিছে প্ৰেমলাল গঞ্জুৱে আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণসূচী বাতিল কৰা হৈছে বিশেষ অসুবিধাৰ বাবে ভ্ৰমণসূচী বাতিল কৰা হৈছে 15 মাৰ্চত অসমলৈ অহাৰ কথা আছিল অমিত শ্বাহ কিন্তু এতিয়া সেই ভ্ৰমণসূচী বাতিল কৰা হৈছে বটদ্ৰৱা থানৰ প্ৰকল্প আৰু হোজাইৰ ৰাজহুৱা সভাত অংশ লোৱাৰ কথা আছিল হোজাই বিজেপিয়ে আয়োজন কৰিছিল বিশাল এখন সভাৰ বটদ্ৰৱা থানৰ সত্ৰাধিকাৰক জনাইছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ অসম ভ্ৰমণসূচী বাতিল হৈছে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণসূচী বাতিল বিশেষ অসুবিধাৰ বাবে অসম ভ্ৰমণ বাতিল কৰা হৈছে আৰু 15 মাৰ্চত অসমলৈ অহাৰ কথা আছিল অমিত শ্বাহৰ কিন্তু সেই ভ্ৰমণসূচী এতিয়া বাতিল হৈছে আৰু বটদ্ৰৱা থানৰ প্ৰকল্প আৰু হোজাইৰ ৰাজহুৱা সভাত অংশ লোৱাৰ কথা আছিল কিন্তু তেওঁৰ ভ্ৰমণসূচী বাতিল হৈছে ভাৰত চৰকাৰে দেশত কা আইন বলবৎ কৰিছে যেতিয়া আইন সকলোৱে মানিব লাগিব দেশত কা আইন বলবৎ সম্পৰ্কত ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ টংকেশ্বৰ ৰাভাই মন্তব্য কৰিলে এই প্ৰতিক্ৰিয়া কা আন্দোলনক লৈ বিধায়ক ৰূপ শৰ্মাৰ প্ৰতিক্ৰিয়া কা গৃহীত হোৱাৰ পিছতো 2021 চনত বিজেপি জয় হৈছে ৰাইজে কা বুজি উঠিছে আন্দোলন ৰাজপথত পৰি লাভ নাই বুলি কলে কা সন্দৰ্ভত বিধায়ক পদ্ম হাজৰিকাৰ প্ৰতিক্ৰিয়া কা আন্দোলনে নিৰ্বাচনত কোনো ধৰণৰ প্ৰভাৱ নেপেলায় বুলি মন্তব্য কৰিছে তেওঁ শিৱসাগৰ কাৰ বিৰুদ্ধে দল সংগঠনৰ উত্তাল প্ৰতিবাদ আৰক্ষীৰ বাধা নেওচি কে পি এম চাৰিআলিত বিতৰ্কিত আইনখন বাতিলৰ দাবীত বীৰ লাচিত সেনা ৰাইজৰ দল অসমীয়া যুৱ মঞ্চ সাব্যস্ত কৰে প্ৰতিবাদ বঙাইগাঁৱতো কা বাতিলৰ দাবীত চি পি আই এমৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ বৰপাৰা বাছ আস্থানৰ সন্মুখত চি পি আই এম দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কা বাতিলৰ দাবীত ৰঙাপাৰা চি পি আই এমে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ গুৱাহাটী মহানগৰীৰ পুনৰ চাঞ্চলকৰ শিশু অপহৰণ কাণ্ড 7 বছৰীয়া পুত্ৰক অপহৰণ কৰিছে সতীয়া পিতৃয়ে আৰক্ষীয়ে চলাইছে অভিযান চাংচাৰী মঙলবাৰে সন্ধিয়া শিশুটিক অপহৰণ কৰিছিল শৰীফুদ্দিন আহমেদে নুনমাটিৰ ঘটনা মাতৃ ছফিয়া খাতুন কামলৈ যোৱাৰ সময়তে শিশুটিক অপহৰণ কৰি হত্যাৰ ভাবুকি দিছে 1.5 লাখ টকা বিচাৰিছে মহানগৰীৰ পুনৰ ছাত্ৰী নিৰ্যাতনৰ ঘটনা যাদৱ চন্দ্ৰ নাথ হোমিঅ' কলেজত 2 ছাত্ৰীক নিৰ্যাতন কৰাৰ অভিযোগ কলেজখনৰ অধ্যক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আৰক্ষীয়ে চলাইছে তদন্ত গুৱাহাটীৰ গীতামন্দিৰৰ ভয়ংকৰ ঘটনা জি এম চি এইচৰ অধীক্ষক ডঃ অভিজিৎ শৰ্মাৰ পত্নীৰ বাহনত ড্ৰাগছ আসক্তৰ আক্ৰমণ গীতামন্দিৰৰ গুৰুকুল গ্ৰামাৰ স্কুলৰ সমীপতে ৰুবুল আলী নামৰ আসক্তৰ শিল মাৰি গ্লাছ ভঙাৰ চেষ্টা কৰিলে ঘটনা অনুসৰি মঙলবাৰে দিনৰ ভাগত অৰুণতি বৰঠাকুৰ শৰ্মাই নিজৰ বাহন লৈ হাস্পতাললৈ যোৱাৰ সময়তে কোনো কাৰণ নোহোৱাকৈ এই ড্ৰাগছ আসক্ত ৰুবুল আলীয়ে প্ৰথমে দুৰ্ব্যৱহাৰ কৰিছিলে তাৰ পিছতে শিল দলিয়াইছিল কোচকোচলৈ ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে মহানগৰ আৰক্ষীৰ এ এছ আই গোচৰৰ পৰা ৰেহাই দিয়াৰ দামত ধন লৈছিলে এ এছ আই কৃষ্ণানন্দ উপাধ্যায়ে ব্যৱসায়ী ভৱেশ শৰ্মাৰ পৰিয়ালৰ পৰা লৈছিল 1.5 লাখ টকা চি চি টিভিৰ প্ৰতিবেদন বৰপেটাৰ মাছদিয়া গাঁৱৰ বিলপাৰা জঘন্য ঘটনা পুত্ৰ হাতত প্ৰাণ গ'ল বৃদ্ধা মাতৃ প্ৰতিনিশা চান মহম্মদ খানে এডাল বাঁহ টাঙোনেৰে বৃদ্ধা মাতৃক মৰিয়াই হত্যা কৰে ধুবুৰী গৰিপুৰত দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত আটক এজন চৰকাৰী কৰ্মচাৰী অভিযানত উৎকোচ লৈ হাতালতে ধৰা পৰিলে আৰামগঞ্জ গাঁও পঞ্চায়তৰ সচিব নুৰুল ইছলাম মোল্লা কেতুৰী আৰক্ষী থানাৰ অন্তৰ্গত মালয়বাৰীত গৰু চোৰৰ সন্ত্ৰাস চলিছে কল্পনা ভুজেল নামৰ মহিলা এগৰাকীৰ গোহালিৰ পৰা পুৱা নিশা চোৰে লুটিলে চোৰে চুৰ কৰিলে দুটাকৈ গৰু মহানগৰীৰ বৰাগাঁৱত নিশা চোৰৰ টিকিল কিলনি নিশা চোৰে ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত থকা ৰণক এণ্টাৰপ্ৰাইজ নামৰ এখন ৰিক্সাৰ গুদামত চলালে অভিযান বাল্য বিবাহৰ বিৰুদ্ধে লংকা আৰক্ষীৰ অভিযান লংকাৰ খাৰিখানা সমীপৰ থাই চু বালিত এগৰাকী 16 বছৰীয়া কিশোৰী বিয়া কৰাবলৈ আহি গ্ৰেপ্তাৰ হ'ল দৰা আৰু পিতৃ আজ চিনিমাৰীৰ দলবদ্ধ ধৰ্ষণৰ বলি এগৰাকী নাবালিকা দক্ষিণ শালমৰা মানকাছৰ খাৰুৱা বন্ধাত সংঘটিত হৈছে জঘন্য কাণ্ড 14 বছৰীয়া নাবালিকাগৰাকী ঘৰৰ পৰা উঠাই নি দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ
গোলাঘাট জিলার পৰ্বতৰত নিশা চলন্ত ৰেলত ভয়ংকৰ ঘটনা নামনি মুৱাত ডিব্ৰুগড় কন্যাকুমাৰী বিবেক এক্সপ্ৰেছৰ পৰা দুৰ্বৃত্ত গুটি আনিলে এগৰাকী মহিলা যাত্ৰীক দুৰ্বৃত্ত প্ৰভাতী বৰুৱা গগৈ নামৰ মহিলাগৰাকীৰ বেগ মোবাইল কাঢ়ি নিয়াৰ লগতে চলন্ত ৰেলৰ পৰা ঠেলি গুটিয়াই দিয়ে মঙ্গলদৈ হৰগুৰি মন্দিৰ চুৰি কৰা চোৰক কৰাত কৰা হৈছে চিচিটিভি ফুটেজৰ সহায়ত চিনাক্ত কৰিছে চোৰক চৌব্বিছ ঘণ্টাৰ ভিতৰত কৰাত কৰিলে মঙ্গলদৈৰ বাঘপৰীৰ নূৰ ইছলাম আৰু কৌপাটিৰ সঞ্জয় ভূমিজ নামৰ চোৰ দুটা বিহালে তিনি চোৰাং চিকাৰী গ্ৰেপ্তাৰ ধৃত তিনি চোৰাং চিকাৰী কেইটা ক্ৰমে ৰাংচালি দলনি গাঁৱৰ বুবুল শইকীয়া দাদুল বৰা আৰু সাধু বস্তিৰ বসন্ত প্ৰধান হোজাই ষ্টেচনত ৰেল আৰক্ষী নিয়োজনত নিয়োজিত গৃহৰক্ষী জোৱানৰ এটা দলে ৰেল যাত্ৰীৰ আগত কাঠ ভৰ্তি বেগ লৈ অন্তৰ্ধান হোৱা ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ এই ঘটনা সংক্ৰান্তত ভুক্তভোগীয়ে ৰেল আৰক্ষীত এজাহাৰ দাখিল কৰাৰ পিছতে আৰক্ষীয়ে আগৰ কাঠ ভৰ্তি বেগটো উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে দলটোৰ ৰাহুল নামৰ এজন সদস্য হোজাইত হাম চিকিৎসালয়ত সংঘটিত মাৰপিটৰ ঘটনাক লৈ আজি হোজাইত চাঞ্চল্য অব্যাহত ঘটনাৰ পিছতে হাম চিকিৎসালয় কৰ্তৃপক্ষই দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ লগতে ৰোগী পক্ষই দাখিল কৰা এজাহাৰৰ ভিত্তিত নিৰাপত্তা আৰক্ষী সুজিত দত্ত গ্ৰেপ্তাৰ কৰি মঙলবাৰ আদালতত হাজিৰ কৰোৱা হয় আনহাতে স্বাস্থ্যৰ অৱনতি ঘটাত হাম চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা অভিযুক্ত চিকিৎসকগৰাকীক চিকিৎসালয়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ঘটনা সংক্ৰান্তত হাম চিকিৎসালয়ত চিকিৎসকে এখন সংবাদমেলৰ আয়োজন কৰি ঘটনাৰ উচিত তদন্তৰ দাবী জনায় মহানগৰীৰ সৰুহোজাই দিন দুপৰতে ঘটিল চুৰিকাণ্ড লখৰা সৰুহোজাই সূৰ্যোদয় নগৰৰ এঘৰত চুৰে গ্ৰীল দুৱাৰৰ তলা ভাঙি লুটি নিলে নগদ ধন লগতে লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ লেপটপ চি চি টিভি বান্ধি গৈছে বিশ্বক সামগ্ৰীৰ হাতত নিকটৱৰ্তী ইটাখোলাৰ হাতিঙা বাগানৰ এগৰাকী মুকপথীৰ যুৱতীক ধৰ্ষণৰ চেষ্টা চলাই ৰাইজৰ হাতত পৰাত হৈছে এটা লম্পদ ৰাইজে আৰক্ষী গতাই দিছে লম্পদক গোৱালপাৰাৰ ৰাখালডুবি উচ্চ মাধ্যমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি প্ৰধান শিক্ষক আনোৱাৰ হুছেইনৰ মণ্ডলৰ বিৰুদ্ধে ছাত্ৰীক অশালীন ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগতে উত্তপ্ত পৰিস্থিতি ৰমজানৰ ৰোজাৰ চেহৰিৰ আহাৰ গ্ৰহণ কৰিবলৈ ঘৰৰ তৃতীয় মহলাৰ চাদৰ ওপৰৰ পৰা পৰি নজিৰ আলী নামৰ লোকগৰাকীৰ মৃত্যু ঘটিছে পতিনিশা মহানগৰীৰ হাতগাঁও থানাৰ অন্তৰ্গত এডোখৰ নৱাপাৰা নামৰ ঠাইত ফজল আলী পথত সংঘটিত হৈছে এই ঘটনা বৃহস্পতিবাৰে অসমলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং আৰু বৰপেটা ক্লাষ্টাৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ৰঙিয়া নগৰীয় আয়ুষ্মান স্বাস্থ্য মন্দিৰ উদ্বোধন ভৱেশ কলিতা ৰঙিয়া সমষ্টি আৰু কমলপুৰ সমষ্টিৰ কেইবাটাও উন্নয়নমূলক কাম কাজৰ শিলান্যাস আৰু উদ্বোধন কৰিলে ডিব্ৰুগড় থানা চাৰিআলি নিৰ্মাণ ফ্লাইঅভাৰত ঘটিল অঘটন ফ্লাইঅভাৰ নিৰ্মাণস্থলীত বাগৰি পৰিলে এখন মাৰুতি বাহন দুৰ্ঘটনাটোত আহত হৈছে এগৰাকী ব্যক্তি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী অমৃতপাল সিং সহ আন ন সহযোগীক ফোন যোগাযোগৰ ব্যৱস্থাৰ পৰা বঞ্চিত কৰাৰ অভিযোগ অমৃতপালৰ অধিবক্তাই আনিছে অধিবক্তা ৰাজদেৱ সিং হালচাই এক ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰি এই কাৰ্যত তীব্ৰ সন্তুষ্টি ব্যক্ত কৰিছে শেহতীয়াকৈ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত অমৃতপালক সাক্ষাৎ কৰাৰ সময়ত এই কথা জানিবলৈ দিলে অধিবক্তাগৰাকীয়ে কাৰাগাৰত অমৃতপালৰ সহযোগীসকলে কৰি থকা অনশনৰ ফলত তেওঁলোকক স্বাস্থ্যৰ অৱনতি ঘটা বুলিও মন্তব্য কৰিছে মিচিং স্বায়ত্তশাসিত পৰিষদৰ ছয়ত্ৰিছটা সমষ্টিৰ প্ৰতিশ্ৰুতি আৰু প্ৰতিফলন সমাৱেশ পৰিষদৰ সমষ্টিত চলা উন্নয়নৰ খতিয়ান ৰাইজৰ ওচৰত দাঙি ধৰিলে জনপ্ৰতিনিধিয়ে খানাপাৰা গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আধাৰশিলা স্থাপন অনুষ্ঠান প্ৰধানমন্ত্ৰী পি এম ডিৱাইন আঁচনিৰ অধীনত বিদ্যালয়খনৰ নতুন ভৱনৰ আধাৰশিলা স্থাপন কৰিলে কামৰূপ মেট্ৰ' জিলাৰ অভিভাৱক তথা কৃষি মন্ত্ৰী অতুল বৰাই কলিয়াবৰৰ জল জীৱন মিছনৰ পানী যোগান আঁচনি আৰু গভীৰ নলী নাদ আঁচনিৰ উদ্বোধন মন্ত্ৰী কেশৱ মহন্তই কৰিছে আসনাধিষ্ঠ চৰকাৰখনে কাৰ জৰিয়তে অসমৰ জাতি মাটি ভাষা সংস্কৃতি সকলো ধ্বংস কৰিলে বুলি মন্তব্য ৰাজ্যৰ দলৰ সম্পাদক ৰাছেল হুছেইনৰ এই বিতৰ্কিত বিধেয়কখনৰ আইনখনৰ জৰিয়তে অহা শৰণাৰ্থীৰ বোজা কেৱল বৰাক আৰু ব্ৰহ্মপুত্ৰ উপত্যকাই ল'ব লাগিব বুলি মন্তব্য কৰিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত নীলিপ পৰিষদীয় সমষ্টিত বিজেপিৰ বিকাশ যাত্ৰা চকীফুলাৰ পৰা দুৰ্গম অঞ্চলৰ বৰপুং তাৰাপুঙলৈ নিৰ্মাণ হ'ব 51 কিলোমিটাৰ পথ সমপুৰ বিধানসভা সমষ্টিত আপ আৰু কংগ্ৰেছৰ 365গৰাকী নেতাই আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপিত বিদিয়া জাজিকুনা ৰাসথলীত অনুষ্ঠিত হৈছিল বিশাল জনসভা মৰাণৰেটী গৃহলৈ পুনৰ আহিল সাহিত্য একাডেমী অনুবাদ বঁটা 2019 বৰ্ষত স্বামী ডক্টৰ নৱকুমাৰ সন্দিকৈয়ে সাহিত্য একাডেমী অনুবাদ বঁটা লাভ কৰাৰ পিছত এইবাৰ সহধৰ্মিনী লক্ষ্যজ্যোতি গগৈয়ে সন্দিকৈয়ে লাভ কৰিছে বঁটা মাজুলীৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত চুতীয়া জাতিক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ দাবীৰে উত্তাল প্ৰতিবাদ সাব্যস্ত সদৌ মাজুলী জিলা চুতীয়া সন্মিলন জিলা যুৱ সন্মিলন আৰু মহিলা সন্মিলনে অংশগ্ৰহণ কৰিলে প্ৰতিবাদ নুনমাটিৰ সচলত অব্যাহত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ 14 মাৰ্চত ৰাজ্য চৰকাৰৰ সৈতে অংগনবাড়ী কৰ্মী সহায়িকাৰ অনুষ্ঠিত হ'বলগীয়া আলোচনালৈ ৰাজ্য চৰকাৰে নিমন্ত্ৰণ নজনোৱাৰ অভিযোগ সন্থাটোৰ সম্পাদিকা ইন্দ্ৰাণী নেয়াৰৰ কলকাতাৰ অপৰূপিত ভয়ংকৰ অগ্নিকাণ্ড গেছ চিলিণ্ডাৰ বিস্ফোৰণত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা যোৰাবাটত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত বাগৰি পৰিলে এখন ট্ৰাক আহত হৈছে ট্ৰাক চালক হেণ্ডিমেন ৰঙিয়াৰ তুলসীবাৰীৰ শোকাবহ পথ দুৰ্ঘটনা ৰঙিয়া অভিমুখী ৰৈ থকা ট্ৰাকৰ বাইকৰ খুন্দা দুৰ্ঘটনাত মৃত্যু ৰঙিয়া তুলসীবাৰী মাহতলীৰ নিবাসী তথা ৰাজহুৱা খণ্ডৰ বৃহৎ বস্ত্ৰ উদ্যোগী এপল' মিলৰ প্ৰাক্তন কল্যাণ বিষয়া যতীন কলিতা ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।